চিন্দাৰ চৰ্ত শুনি অমিত শ্বাহ মূৰ্চা যাবলৈ হে বাকী। ঘোষণা হ'ল মহাৰাষ্ট্ৰৰ নিৰ্বাচন। চিন্দাৰ চৰ্তত মাত হেৰাল অমিত শ্বাহৰ। চিন্দাৰ সিদ্ধান্তই বিভাজন আনিব NDAত। কি চৰ্ত দিলে চিন্দে জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। বহু প্ৰত্যাশিত মহাৰাষ্ট্ৰৰ নিৰ্বাচনৰ দিন ঘোষণা হ'ল। অহা 20 নৱেম্বৰত অনুষ্ঠিত হ'ব মহাৰাষ্ট্ৰৰ নিৰ্বাচন। 23 নৱেম্বৰত ঘোষণা কৰা হ'ব নিৰ্বাচনী ফলাফল। ৰাজ্যখনত এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব। মহাৰাষ্ট্ৰৰ নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ প্ৰাকমুহূৰ্তত বৰ্তমানৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধেই ৰাখিছে কেইটামান সাংঘাতিক চৰ্ত। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সন্মুখত একনাথ সিন্ধেই ৰাখিলে কেইটামান বিশেষ চৰ্ত। প্ৰথম চৰ্তটো হ'ল তেওঁৰ দলক লাগিব 120খন আসন। তেওঁৰ মতে মহাৰাষ্ট্ৰত বিজেপিৰ অৱস্থা ভাল নহয়। বিগত লোকসভা নিৰ্বাচনে ইয়াক স্পষ্ট কৰে। মুঠ 28খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি বিজেপিয়ে লাভ কৰিছিল মাত্ৰ 9খন আসন। আনহাতে 15টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াই চিন্দেপন্থী শিৱসেনাই লাভ কৰিছিল 7খন আসন। আনহাতে অজিত পাৱাৰ পন্থী NCPয়ে লাভ কৰিছিল মাত্ৰ 1খন আসন। গতিকে বৰ্তমান শাসনত থকা দলসমূহৰ ভিতৰত একনাথ সিন্ধে পন্থী শিৱসেনা বিগত লোকসভাত যথেষ্ট শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছিল। সেইবাৰ একনাথ সিন্ধেক লাগে 120খন আসন। সিন্ধেৰ দ্বিতীয়টো চৰ্ত হ'ল তেওঁৰ নাম মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিব লাগে। তেওঁৰ নাম যদি মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে ঘোষিত হয় তেন্তে তেওঁ মিত্ৰজোঁটৰ প্ৰতিগৰাকী প্ৰাৰ্থীৰ লগত ছাৰ দৰে থিয় হ'ব। এই দুয়োটা প্ৰস্তাৱেই বাকৰুদ্ধ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহক। প্ৰথম কথা হ'ল আজিলৈকে কোনো সহযোগী দলৰ নেতাই গৃহমন্ত্ৰী অমিত শ্বাহক প্ৰত্যক্ষভাৱে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিবলৈ কোৱা নাছিল। কিন্তু এইবাৰ প্ৰথম একনাথ সিন্ধেই মুখ্যমন্ত্ৰী পদৰ বাবে তেওঁৰ নিজৰ নাম আৰু বিজেপিৰ অৱস্থা বেয়া বাবে 120খন তেওঁৰ দলকে লাগিব বুলি দাবী জনাইছে। সিন্ধেৰ এই দাবীত অপ্ৰস্তুত হৈছে বিজেপি দল। ইফালে বিজেপিয়ে নিজাকৈ 170খন আসনত প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি নিশ্চিত হৈ আছে। মুঠ 288খন আসনৰ 170খন আসনত বিজেপি আৰু 120খন আসনত সিন্ধেপন্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিলে মুঠ 288খন আসনতকৈ আসন বৃদ্ধি কৰিব লাগিব মহাৰাষ্ট্ৰত। বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটত ৰাজ থাকৰে, ৰামদাস আঠৱালাকে ধৰি আন দুটা দলো আছে। গতিকে কেৱল একনাথ সিন্ধেক সন্তুষ্ট কৰিয়েই বিজেপিয়ে দায়িত্ব সামৰিব নোৱাৰিব। সেয়ে সিন্ধেৰ একপক্ষীয় সিদ্ধান্তক লৈ দুই নাও দুই পৰিচাৰ দৰে হৈছে বিজেপিৰ।